Hello friends, welcome back to my YouTube channel Digital Life. Friends, আজি আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে নিজৰ ফটো বা ডকুমেণ্টবিলাক Google Drive ত সেভ কৰি থব পাৰে। যেতিয়া আপোনালোকৰ দৰকাৰ হ'ব সেই ফটোবিলাক বা ডকুমেণ্টছবিলাক আপোনালোকে মন গ'লে ডাউনলোড কৰি ল'ব পাৰে। সো আহক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ আৰু ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু এই ভিডিঅ'টো বিশেষকৈ নিজৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজত শ্বেয়াৰ কৰি দিব। সো ফ্ৰেণ্ডছ প্ৰথমতে আপোনালোকে Google Drive এপটো ওপেন কৰি ল'ব। এপটো ওপেন কৰাৰ পিছত ওপৰত দেখিব লেফট সাইডে ওপৰত তিনডাল বাৰ আছে, তাত টিপি দিব। তিনডাল বাৰ টিপাৰ পিছত সেটিংছত যাব। সেটিংছৰ একেবাৰে তলত আপোনালোকে দেখিব ট্ৰান্সফাৰ ফাইলছ অনলি অভাৰ ৱাইফাই, হেতু ডিসেবল কৰি দিব। ডিসেবল কৰাতে আপোনালোকে ওকে কৰিব আৰু ওকে কৰাৰ পিছত এইটো কাৰণ বহুত এটা ইম্পৰ্টেন্ট সেটিং হয়, এইটো নকৰিলে আপোনালোকে অনলি ৱাইফাইৰ পৰাহে আপোনালোকে আপলোড কৰিব পাৰে। সো এইটো ডিসেবল কৰিবই লাগিব, তাৰপিছতে বেক কৰি দিব আপুনি। সো এতিয়া আপোনালোকে প্লাস আইকনটো টিপিব ফটো আপলোড কৰিবলৈ। তাত দেখিছে আপলোড বুলি অপচন এটা আছে, তাত টিপি দিব। এতিয়া আপলোডত টিপাৰ পিছত আপোনালোকে ইয়াত ফাইল মেনেজাৰ এপটো ওপেন হৈ গৈছে। ইয়াৰ পৰা আপোনালোকে যিকোনো ফটো বা যি ফাইল আছে সেইখিনি সিলেক্ট কৰি ল'ব। মই ধৰি লওক এই দুখন ফটো মই সিলেক্ট কৰিলোঁ আৰু ওপৰৰ সিলেক্ট বাটনটো টিপি দিলোঁ। সিলেক্ট বাটনটো টিপাৰ পিছতে দেখিব ডাইৰেক্টলি আপোনালোকৰ ইয়াত Google Drive-ত আপোনাৰ ফটো দুখন সেভ হৈ গৈছে। আৰু এইটো বিশেষকৈ আপোনালোকৰ যোনটো ইমেইল থাকে সেই ইমেইলটোতে সেভ হ'ব। আৰু যদি ফটোখন ডাউনলোড কৰিব বিচাৰে ফিউচাৰত বেলেগ ডিভাইচত যদি বেলেগ মোবাইলত বা কম্পিউটাৰত কৰিব বিচাৰে তো ইমেইলটো লগইন কৰিলে হৈ যাব। সো ফ্ৰেণ্ডছ, এতিয়া আহক মই দেখুৱাইছোঁ আপোনালোকক কেনেকৈ আপোনালোকে ফটোখন গেলেৰীৰ পৰা সেভ কৰিব পাৰে। সো তাৰ কাৰণে আপোনালোকে গেলেৰী এপটো ওপেন কৰি ল'ব। এপটো ওপেন কৰাৰ পিছতে যিকেইখন ফটো থাকে সেইখিনি সিলেক্ট কৰি ল'ব। ধৰি লওক মই পিছৰ দুখন ফটো সিলেক্ট কৰিলোঁ। এতিয়া আপোনালোকে দেখিছে তলত সেন্ড বুলি অপচন আছে। আপোনালোকৰ বেলেগ মোবাইলত বেলেগ অপচনো থাকিব পাৰে। সো সেন্ড বুলি যেনেকৈ আপোনালোকে ব্লুটুথত সেন্ড কৰে তেনেকৈ চাই ল'ব। এতিয়া মই সেন্ডত টিপিব। সেন্ডত টিপাৰ পিছতে আপোনালোকে বিচাৰি ল'ব Google Drive এপটো ক'ত আছে। সো মই প্ৰথম স্ক্ৰীনখনতে আছে ড্ৰাইভ, তাত টিপিব। টিপাৰ পিছতে আপোনালোকৰ ইমেইলটো ওলাই গৈছে ইয়াত। তাৰপিছতে আপোনালোকে ফল্ডাৰ অপচনটো দেখিছে। ফল্ডাৰত এতিয়া কি কৰিব, ফল্ডাৰত টিপি দিব। টিপাৰ পিছতে আপোনালোকে নতুন ফল্ডাৰো ক্ৰিয়েট কৰি ল'ব পাৰে ইয়াত, বা ডাইৰেক্টলি ইয়াতে সেভ কৰিব পাৰে। তো আপোনালোকে ইয়াত সিলেক্ট কৰি ল'ব। সিলেক্ট কৰাৰ পিছতে সেভ অপচন আছে, তাত টিপি দিব আৰু এনেকৈ আপোনালোকে ডাইৰেক্টলি ফটোখন আপলোড কৰি ল'ব পাৰে। সো ফ্ৰেণ্ডছ, এতিয়া আপোনালোকৰ নিজৰ ইম্পৰ্টেণ্ট ডকুমেণ্ট বা যিকোনো ফাইল কেনেকৈ ফাইল মেনেজাৰৰ পৰা আপলোড কৰিব পাৰে Google Drive-ত চাওঁ আহক। প্ৰথমতে আপোনালোকে নিজৰ ফাইল মেনেজাৰ এপটো ওপেন কৰি ল'ব আৰু ওপেন কৰাৰ পিছতে আপোনালোকে যিকোনো ফাইল যেনেকৈ ধৰি লওক ইয়াত মোৰ PDF ফাইল আছে, সেই PDF ফাইল দুখন মই সিলেক্ট কৰি লৈছোঁ। সিলেক্ট কৰাৰ পিছতে আপোনালোকে সেন্ড অপচনটো টিপিব। সেন্ডত টিপাৰ পিছত Google Drive অপচন ওলাই আছে, তাত টিপি দিব। তাৰপিছতে ইয়াত দেখিছে ইমেইলটো মোৰ আগৰ পৰা ওলাই আছে আৰু ফল্ডাৰ যোনটো আছে ফল্ডাৰ মই এতিয়া ক্ৰিয়েট কৰি ল'ম বুলি ভাবিছোঁ। সো এতিয়া কি কৰিব, মাই ফল্ডাৰত টিপিব, মাই ড্ৰাইভত টিপিব। তাৰপিছতে ইয়াত ফল্ডাৰ এটা ক্ৰিয়েট কৰি ল'ব। ফল্ডাৰটো ক্ৰিয়েট কৰিবলৈ আপোনালোকে ওপৰত টপ ৰাইট চাইডে অপচন আছে, তাতে ক্লিক কৰি ল'ব। এতিয়া মই নামটো দিছোঁ ডকুমেণ্ট বুলি দি দিছোঁ। তাৰপিছতে ক্ৰিয়েট কৰাৰ পিছতে আপোনালোকে সিলেক্ট কৰিব এইটো ফল্ডাৰত। এতিয়া দেখিছে মোৰ ডকুমেণ্ট নামৰ ফল্ডাৰটো ওলাই আছে। এতিয়া সেভ কৰি ল'ব। সেভ কৰাৰ পিছতে ফ্ৰেণ্ডছ এতিয়া আপলোড হৈ আছে। ধৰি লওক এতিয়া Google Drive-ত মই দেখুৱাইছোঁ। ইয়াত যিখিনি মই ফটো আগৰ পৰা আপলোড কৰি থৈছিলোঁ ইয়াত ওলাই আছে। তাৰপিছতে মই ডকুমেণ্ট নামৰ ফল্ডাৰটোৰ ভিতৰত গৈছোঁ। এতিয়া দেখিছে এতিয়া জাষ্ট মই আপলোড কৰা ডকুমেণ্ট দুটা ইয়াত ওলাই আছে। সো ইয়াক ডাউনলোড কৰিব বিচাৰিলে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। আৰু তাৰ বাবে আপোনালোকে যিকোনো ফটো বা ডকুমেণ্ট যদি ডাউনলোড কৰিব বিচাৰে তেনেহ'লে সেই তিনিটা ডট আছে যে তাত টিপি দিব। তিনিটা ডট টিপাৰ পিছতে আপোনালোকে দেখিছে ইয়াত ডাউনলোড বুলি তলত অপচন ওলাই আছে। ডাউনলোড, ৰিনেম, শ্বেয়াৰ, মুভ সকলোখিনি অপচন আছে। তো তেনেকৈ কৰিলে আপোনালোকে ডাউনলোড ডাইৰেক্ট হৈ যায়। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো ইমানেই আছিলে। আৰু যদি ভিডিঅ'টো চাই ভাল পালে ফ্ৰেণ্ডছ তেনেহ'লে প্লিজ এটা লাইক দিব আৰু ভিডিঅ'টো ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।